নমস্কার এটা পাটলে স্বাগতম স্টুডিও মৰস্পিতা আৰম্ভ নিউজৰ আছে এক ব্ৰেকিং নিউজ শিলচৰত গাঁও পঞ্চায়তৰ বিজেপি সভাপতিলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলী চালনা দুৰ্বৃত্তৰ গুলীত গুৰুতৰভাৱে আহত হৈছে হাতীগৰা হাতীচৰা গাঁও পঞ্চায়তৰ সভাপতি সুখেন্দু দাস গুলী চালনাত আহত হৈছে ৰিংকু সেনাপতি নামৰ আন এজন বিজেপি নেতা দুয়োজনকে পিছফালৰ পৰা দুয়োকে গুলীয়াই ঘটনাস্থলীৰ পৰা পলায়ন কৰে দুৰ্বৃত্তৰ দলটোৱে নিশা 9:30 বজাত লাতিগ্ৰামত সংঘটিত হৈছে এই গুলী চালনাৰ ঘটনা গুলীবিদ্ধ অৱস্থাত পথত পৰি আছে দুয়োজন পিছত স্থানীয় লোকে উদ্ধাৰ কৰি সংকটজনক অৱস্থাত শিলচৰ মেডিকেল কলেজত ভৰ্তি কৰাইছে দুয়োজনকে বৰ্তমান মৃত্যুৰে যুঁজি আছে বিজেপি নেতাই আৰু ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে দুৰ্বৃত্তৰ কোনো সুসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই শিলচৰ আৰক্ষী আমি পুনৰবাৰ জনাইছো গাঁও পঞ্চায়তৰ বিজেপি সভাপতিলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলীচালনা নিশাৰ 9:30 বজাত এনেদৰে বিজেপি নেতাক গুলী চালনা কৰি নিৰ্বিঘ্নে পলায়ন কৰিছে দুৰ্বৃত্তই শিলচৰ গাঁও পঞ্চায়তৰ বিজেপি সভাপতিলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলী চালনা শেহতীয়া খবৰ জনাব অনিৰুদ্ধ লস্কৰে অনিৰুদ্ধ শেহতীয়া খবৰ কি লাভ কৰিব পৰা গৈছে আৰু কিয় এই উগ্ৰপন্থীৰ আক্ৰমণৰ লক্ষ্য হ'ল এগৰাকী বিজেপি নেতা কি তথ্য লাভ কৰিছে আপুনি ৰশ্মিতা এইটো আশ্চৰ্যজনক কথা কিয়নো ইলেকশ্যন টাইম এতিয়া আৰু ইলেকশ্যন টাইমৰ বিজেপি কৰ্মী শাসক দলৰ কৰ্মী এজন নেতাক গুলী কৰি হত্যা কৰিছে ঘটনাটো ঘটিছে কাইলৈ ৰাতি 9টামান বজাত যেতিয়া এই জি পি প্ৰেচিডেণ্ট হাতীচৰা গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট সুখেন্দু দাস গৈ আছিলে কিন্তু স্কুটিত আৰু স্কুটিত আছিলে চলাৰ চালক আছিলে আৰু এজন তাৰ লগৰ বিজেপি কৰ্মী কিন্তু যেতিয়া যায় তাতে লেবুৰ বম কৈ এটা যিটো তাৰ আন্ধাৰ আছিলে এজন মানুহ থাকে তাতে তাতে গুলী চলায় আৰু গুলী চলোৱাৰ পিছত এই ঘটনাটো ঘটে মানুহ তাৰপিছত এম্বুলেঞ্চ 108 দি শিলচৰ মেডিকেল কলেজ অনা হয় কিন্তু আই চিউত আছিলে বহুত টাইমত তাৰপিছত ডিক্লেয়াৰ কৰা হৈছে ব্ৰড ডেড সুখেন্দু দাস কিন্তু তাৰ ছাপৰ্টাৰ যে ৰিংকু সেনাপতি এতিয়াও আই চিউত আছে কাইলৈ ৰাতি ৰশ্মিতা এইটো ঘটনাৰ পিছতেই জিলাৰ প্ৰেচিডেণ্ট কৌশিক ৰায় গৈছে তাতে ৰাজদীপ ডক্টৰ ৰাজদীপ ৰায় গৈছে চাবলৈ বিধায়ক আমিনুল হক লস্কৰো গৈছে তাতে কিন্তু এটা চিচুৱেশ্যন খুব টেন্স এতিয়াও আছে কিন্তু চবে গৈছে যে শান্তি বজাই ৰ'বৰ কাৰণে হয় নিশ্চয় অনিৰুদ্ধ সুখেন্দু দাস ইতিমধ্যে মৃত্যু কাকলি লৈছে কিন্তু ৰিংকু সেনাপতি তেওঁ আই চিউত আছে আপুনি জনাইছে সংকটজনক অৱস্থা গতিকে এই সন্দৰ্ভত তেওঁলোকৰ পৰিয়ালবৰ্গই বা বিজেপি যিসকল নেতাকৰ্মী তাত উপস্থিত হৈছে তেওঁলোকে কিবা জনাব পাৰিছে নেকি কাৰ আক্ৰমণৰ লক্ষ্য হ'ব পাৰে দুয়োগৰাকী নেতা এইটো এটা মানে এটা আনুমানিক কথাটো উঠিছে যেতিয়া নাগৰিকত্ব বিলৰ বিৰোধিতা এটা গ্ৰুপে কৰিছিলে তেতিয়া গ্ৰুপে যেতিয়া কৰিছিলে বিৰোধিতা তেতিয়া এইবিলাক বিজেপিৰ নেতাবিলাক আৰু কোনোবা এই হাতীচৰা গাঁও পঞ্চায়তৰ ঘৰত গৈ কৈছে এনেকুৱা বিৰোধিতা নকৰিবৰ কাৰণে এই কোনোবা গ্ৰুপৰ কেউ হ'ব না নাই পুলিচ এতিয়াও ইনভেষ্টিগেট কৰি আছে এতিয়াও মানে ইয়ে কৰা নাই কিয় কাৰণে আৰু কেনেদৰে এইটো প্লেন কৰি গুলীটো একদম ক্লজ ৰেঞ্জৰ পৰা গুলীটো কৰি চলাইছিলে যিটো কাৰণে পুলিচ এইটো কনফাৰ্ম কৰিব পৰা নাই আন্ধাৰৰ ভিতৰত হৈছে এই ঘটনাটো চব আজি অলপ পিছতে আমি চব ডিটেইলছকেইটা পাই যাম কেইজনী আছে দুৰ্বৃত্তৰ দলটো আৰু আৰক্ষী যিটো অনুসন্ধান আৰম্ভ কৰিছে আৰু গুলী তাত উদ্ধাৰ কৰা হৈছে নেকি গতিকে কেনেধৰণৰ ৰাইফল বা পিষ্টলেৰে গুলোৱা হৈছিল সেই সন্দৰ্ভত কিবা প্ৰাথমিক অনুসন্ধান আৰম্ভ কৰিছে আৰক্ষীয়ে কিবা তথ্য দিছে আপোনাক এতিয়াও দিয়া নাই কিন্তু স্কুটিৰ একদম মানে স্কুটি যেতিয়া ষ্টাৰ্ট কৰি গৈ আছিলে কোনোবা বাইক লৈ কাষত আহি একদম শ্বুট কৰিছে যিটো কাৰণে পিঠফালে দি সোমাই বাহিৰত চেষ্টটো দি ওলাই গৈছে ইটোৰ কাৰণে একদম গভীৰ আঘাতৰ কাৰণে আই চিউত লৈ যোৱা হৈছে কিন্তু আই চিউত লৈ যোৱাৰ পিছতেই ডিক্লেয়াৰ কৰা হৈছে ব্ৰড ডেড সুখেন্দু দাস জি পি প্ৰেচিডেণ্ট হাতীচৰা আজি ইনভেষ্টিগেট হ'ব অলপ পিছত আমি চব গম পাম আমিও গৈ আছো ঘৰত জি পি প্ৰেচিডেণ্ট সুখেন্দু দাসৰ গৈ আমি গম পাম তাতে পৰিস্থিতি কেনেকুৱা আছে কেনেকুৱা মানুহে তাতে কিয় কাৰণে কোন ইয়াতে এইবিলাক ক'ব পাৰিব কিয় কাৰণে এইটো ঘটনাটো ঘটিছে হয় ধন্যবাদ জনাইছো অনিৰুদ্ধ আৰু শিলচৰ গাঁও পঞ্চায়তৰ বিজেপি সভাপতি ইতিমধ্যে সুখেন্দু দাস তেওঁ ইতিমধ্যে মৃত্যু সাৱটি লৈছে সংকটজনক অৱস্থাত এই বৰ্তমান মৃত্যুৰ সৈতে যুঁজ দি আছে ৰিংকু সেনাপতি আই চিউত বৰ্তমান চিকিৎসাধীন হৈ আছে কিন্তু কোনে কি কাৰণত এই গুলীচালনাৰ ঘটনা সংঘটিত কৰিলে বা এই আক্ৰমণৰ লক্ষ্য কিয় হ'ব লগা হ'ল দুয়োগৰাকী বিজেপি নেতা সেয়া এতিয়া ৰহস্যৰ বৰ্তত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰা পৰিলক্ষিত হৈছে আৰু এখন স্কুটিত আহিছে দুজনীয়া এই দুৰ্বৃত্তৰ দলটো আৰু নিৰ্বিঘ্নে সেই স্থানৰ পৰা পলায়ন কৰিছে কাৰণ জানিব পৰা হোৱা নাই এতিয়ালৈকে আৰু কিছু সময়ৰ পিছতে হয়তো আৰক্ষীয়ে অনুসন্ধানত প্ৰকৃত তথ্য পোহৰলৈ আনিব
আনে ব্রেকিং নিউজ ঝুবুরি টিলাপাড়াত নিশা ভয়ঙ্কর অগ্নিকাণ্ডৰ ঘটনা অগ্নিদগ্ধ হৈ মৃত্যু এটি তিনি মহিয়া নবজাতকৰ লগতে অগ্নিদগ্ধ হৈ আহত হৈছে কেবাজনো লোক বিধানসভা জুই জাহকোনাটাকৰ পৰিয়ালৰ বাসগৃহ সিলিন্ডাৰ বিস্ফোৰণৰ ফলতে সূত্ৰপাত হৈ অগ্নিকাণ্ডৰ কেবা লক্ষাধিক টকাৰ সা সম্পত্তি ভস্মীভূত হৈছে এই অগ্নিকাণ্ডৰ ফলত আৰক্ষীৰ উপস্থিতিত অগ্নিনিৰ্বাপকৰ বাহিনীয়ে ইতিমধ্যে জুই নিৰ্বাপন কৰিছে কেবাগৰাকীও লোক অগ্নিদগ্ধ হৈ আহত হৈছে বিধানসভা জুই জাহ গৈছে আঠটাকৈ পৰিয়ালৰ বাসগৃহ মহানগৰীত ৰাইজৰ ৰোষত ভুৱা সাংবাদিক গণেশগুৰিত এগৰাকী মহিলাসহ তিনি যুৱকক আটক ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে আন দুই যুৱতীয়ে ধৃত যুৱক যুৱতীৰ বিৰুদ্ধে ফল মূলৰ ব্যৱসায়িক ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছে এণ্টি কৰাপশ্যন এণ্ড হিউমেন ৰাইটছ ফাউণ্ডেশ্যন অফ ইণ্ডিয়াৰ লগতে নিজকে পৰিচয় দিছিল সাংবাদিক হিচাপে আৰু দুখনকৈ বাহনত আহিছিল যুৱক আৰু যুৱতীৰ দলটোৰ পূৰ্বেও নিজকে সাংবাদিক আৰু দুৰ্নীতি নিবাৰকৰ পৰিচয় দি ফল মূলৰ ব্যৱসায়ীজনৰ পৰা ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু এই পৰিস্থিতিৰ পিছতে উত্তপ্ত হৈ পৰিছিল ঘটনাস্থলী আৰু তাত উপস্থিত হোৱা দিছপুৰ আৰক্ষী ৰাজৰ অভিযোগৰ ভিত্তিত চাৰিজনকে আটক কৰিছে দিছপুৰ আৰক্ষীয়ে দেখুৱাইছো ভুৱা সাংবাদিক নিজকে ভুৱা সাংবাদিক হিচাপে পৰিচয় দিছিল তেওঁলোকে চাৰিগৰাকীকৈ এগৰাকী য'ত আছে মহিলা এগৰাকী মহিলাসহ তিনি যুৱক গণেশগুৰিৰ ঘটনা ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুই যুৱতীয়ে দুটা যুৱক যুৱতীৰ বিৰুদ্ধে ফল মূলৰ ব্যৱসায় তেওঁলোকে ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছে নিজকে এণ্টি কৰাপশ্যন এণ্ড হিউমেন ৰাইটছ ফাউণ্ডেশ্যন অফ ইণ্ডিয়াৰ লগতে নিজকে পৰিচয় দিছিল সাংবাদিক হিচাপে চাৰিজনে নিজকে সাংবাদিক হিচাপে পৰিচয় দিছিল আৰু এণ্টি কৰাপশ্যনৰ বিষয়া হিচাপে নিজকে পৰিচয় দি ফল মূলৰ ব্যৱসায়ৰ পৰা ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু পূৰ্বেও তেওঁলোকে এনেদৰে ফল মূলৰ ব্যৱসায়ৰ পৰা ধন দাবী কৰিছিল এই অভিযোগ উত্থাপিত কৰিছে সেই ব্যৱসায়ীগৰাকীয়ে আৰু ইতিমধ্যে চাৰিজনকে আটক কৰা হৈছে স্থানীয় ৰাইজৰ তৎপৰতাত এই ভুৱা যি সাংবাদিকৰ দল তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে পৰিস্থিতি যথেষ্ট উত্তপ্ত হৈ পৰিছে নিশাৰ ভাগত গণেশগুৰিত এই উত্তেজনাপূৰ্ণ পৰিস্থিতি এগৰাকী মহিলাসহ তিনিজন যুৱকক ইতিমধ্যে আটক কৰা হৈছে ৰাইজৰ ৰোষত পৰিয়ালে এনেদৰে ভুৱা সাংবাদিক নিজকে সাংবাদিক হিচাপে পৰিচয় দিবলৈ গৈ ৰাইজৰ ৰোষৰ বলি হ'লে এগৰাকী মহিলা আমি আমাৰ যিটো এণ্টি কৰাপশ্যন ফাউণ্ডেশ্যন অফ ইণ্ডিয়া তাৰে পৰা ল'ৰা আমি গাড়ী লৈ আহিছিলোঁ তো সিহঁতে তাৰমানে থানাত গ'ল পুলিচ আনিবৰ কাৰণে এইটো আমাৰ গাড়ী নহয় এইটো গাড়ী আমাৰ নহয় এইটো ৰেছপনচিবিলি বুলি আমি নহয় এইটো গাড়ী আমাৰ বাইদেউহঁতৰ হয় এইটো বাইদেউহঁতৰ গাড়ী বাইদেউহঁতে আমাক জনাইছিলে আমি ফুড ইন্সপেক্টৰ ছাৰক জনাইছোঁ হা হা মোৰ ঘৰ একচুৱেলি বৰপেটা মই গুৱাহাটীতে থাকোঁ অফিচ আপোনাৰ হেড অফিচটো আপোনাৰ দিল্লী তো গুৱাহাটী হেড অফিচ গুৱাহাটী অফিচটো আপোনাৰ কি কয় হিজুবাৰীত তাতে আমি আহি পেলাই হিউমেন ৰাইটছ এণ্ড এণ্টি কৰাপশ্যন ফাউণ্ডেশ্যনৰ তৰফৰ পৰা আমি এনকোৱাৰী কৰিলোঁ তাৰপিছত তেওঁলোকৰ মালিক কোনো নেপালোঁ নেপাই তেওঁলোকৰ ল'ৰাটোক লৈ আমি থানালৈ যাব লৈছিলোঁ থানালৈ যাব লওঁতে বেলেগ এজন ল'ৰাই কিবা ৰেকৰ্ডিং কৰি আছিলে নাই নাই পইচা খোজা নাই পইচা খোজাৰ কিবা প্ৰুফ কোনোবাই দিব পাৰিব নাই নাই আমি আজি প্ৰথম আহিছোঁ